নমস্কাৰ, সকলোকে স্বাগতম জনালো মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে আৰু সকলো ভালে থকাটোকেই বিচাৰোঁ। আজিৰ ভিডিঅ'টোত মই মানি প্লাণ্টৰ বিষয়ে আলোচনা কৰিম। বাস্তুশাস্ত্ৰ মতে মানি প্লাণ্ট এজোপা শুভ গছ হয়, ঘৰত ৰাখিলে ঘৰখনৰ কাৰণে ভাল। মই সেই দিশটোৰ বিষয়ে আলোচনা কৰা নাই, কিন্তু গাৰ্ডেনিঙত মানি প্লাণ্ট কেনেদৰে আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই দিশটোহে সামৰি লৈছোঁ। আপোনালোকে স্ক্ৰীণত যে দেখিছে, এজোপা হৈছে ডাঙৰ পাতৰ মানি প্লাণ্ট। ইয়াৰ পাতবিলাক যথেষ্ট ডাঙৰ হয়। মই এটা সৰু কাটিং আনি পানীত ডুবাই থৈছিলোঁ, গতিকে ইয়াৰ পাতবিলাক সিমান ডাঙৰ হোৱা নাই। ইয়াৰ পৰা শিপা ওলাইছে, ৰ'ব মই আপোনালোকক দেখুৱাম। লাহেকৈ মই ডালটো থৈ লওঁ, নহ'লে আকৌ শিপাকেইটা ভাগিয়ে থাকিব নহয়। এয়া আপোনালোকে ভালকৈ চালে ধৰিব পাৰিব, দেখিছেনে, এয়া শিপা ওলাইছে গাঁঠিৰ পৰা। এইটো গাঁঠিৰ পৰাও শিপা ওলাইছে সৰুকৈ, এয়া বগাকৈ। আৰু ইয়াৰ পিছৰ যিটো গাঁঠি, ইয়াৰ পাছত শিপাডাল যথেষ্ট ডাঙৰকৈ ওলালে। আৰু একেবাৰে গুৰিৰ অংশটোৰ পৰাও এয়া বগাকৈ শিপা ওলাইছে। এতিয়া ইচ্ছা কৰিলে মই এই ডালটো এনেকৈয়ে মই মাটিত পুতি থ'ব পাৰোঁ বা মাটিত লগাব পাৰোঁ। আৰু নহ'লেও মই গাঁঠিৰ তলতে এনেকৈ কাটি ইয়াৰ পৰা 2-3টা পুলি কৰিব পাৰিম। মানি প্লাণ্টবিলাক সাধাৰণতে এনেদৰেই হয়, মই মাটিত নাইবা পানীত যদি থৈ দিওঁ, গাঁঠিৰ তলতে কাটি তাৰ পৰাই নতুনকৈ পুলি হ'ব। আৰু এনেদৰে মানি প্লাণ্টৰ সংখ্যা আপোনালোকে বঢ়াব পাৰিব। মই মানি প্লাণ্টৰ কাটিংটোৰ 2-3টা নকৰিলোঁ, মাত্ৰ 2টাহে কৰিলোঁ। সেই 2টা চাওকচোন। এতিয়া মই ইয়াক মাটিত লগাই দিম। মাটিখিনি সেমেকি আছে আৰু বৰষুণো দি আছে, গতিকে এই কাটিংকেইটা মই এনেদৰেই এইখিনি জেগাত লগাই দিলোঁ। এতিয়া মাত্ৰ ইয়ালৈ মই মাটি চপাই দিব লাগে। এয়া মই লাহেকৈ মাটিখিনি চপাই দিলোঁ। আৰু ওচৰতে এজোপা ডাঙৰ গছো আছে, সেই গছডালকে সাৱতিহঁতে বগাব পাৰিব। মানি প্লাণ্টজোপা ইচ্ছা কৰিলে আপুনি বিবিধ ধৰণে সজাব পাৰিব, কাৰণ এইটো এটা লতাজাতীয় উদ্ভিদ আৰু খুব সহজতে ভাঁজ লগাব পাৰি। মই ইয়াক এটা ৰাউণ্ড শ্বেপ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে আপোনালোকৰ নিজৰ ক্ৰিয়েটিভিটিৰে ইয়াক আৰু সুন্দৰকৈ হয়তো সজাব পাৰিব, আৰু নতুবা আপুনি ইয়াৰ বাঢ়ি অহা আগবিলাক কাটি এনেদৰে জোপোহাকৈ ৰাখিব পাৰিব, তেতিয়াও দেখিবলৈ ধুনীয়া লাগে। মানি প্লাণ্টজোপা টেবুল টপ ডেকৰেশ্যনৰ কাৰণে খুব ভাল। আপুনি আপোনাৰ ষ্টাডি টেবুল, অফিচৰ টেবুল বা ঘৰৰ যিকোনো কোণতে মানি প্লাণ্টজোপা আপুনি এনেকৈ ৰাখিব পাৰিব। মই এই মানি প্লাণ্টজোপা পানীত ৰাখিছোঁ। আপোনালোকে পানীটো ৰাখিব পাৰিব নাইবা মাটিটো লগাব পাৰিব। আৰু এইটো যিটো কণ্টেইনাৰ মই ব্যৱহাৰ কৰিছোঁ, এইটো এটা পেলনীয়া প্লাষ্টিক কণ্টেইনাৰ। মই জোঁটেৰে তাক মেৰিয়াইছোঁ, ওপৰত এডাল পাইপিং লগাই দেখনীয়াৰ কৰি দিছোঁ। গতিকে পেলনীয়া সামগ্ৰীটোৰ এটা এই ক্ষেত্ৰত ব্যৱহাৰ হ'ল। আৰু কেনেকুৱা লাগিছে জনাব। মানি প্লাণ্ট লতাজাতীয় উদ্ভিদ, চিৰসেউজীয়া উদ্ভিদ বুলিও ক'ব পাৰে। আৰু এজোপা পেৰিনিয়েল প্লাণ্ট, বহু বছৰ ধৰি জীয়াই থাকে। আৰু লতাজাতীয় উদ্ভিদ হোৱা হেতুকে হেঙিং বাস্কেটত লগালে এই মানি প্লাণ্টজোপা বৰ ধুনীয়া লাগে। আপোনালোকে বজাৰত উপলব্ধ হেঙিং বাস্কেট আনিও এজোপা লগাব পাৰিব, নাইবা আপোনালোকে মই লগোৱাৰ দৰে এনেদৰে প্লাষ্টিকৰ বটল, যিবিলাক ৱেষ্ট মেটেৰিয়েল, ইয়াতো আপোনালোকে মানি প্লাণ্টজোপা লগাব পাৰিব। মই বটলবিলাকতে লগাইছোঁ, বটলবিলাকৰো ৰিইউজ হৈছে। আৰু মই পানীত লগাইছোঁ, মই চাইছোঁ মানি প্লাণ্টজোপা পানীত লগালেও বহু দিনলৈ ভালে থাকে। খালি ফালিখিনি মাজে মাজে সলনি কৰি দিব লাগিব, আপোনালোকেও তেনেকৈ কৰিব পাৰিব। আৰু বটলবিলাক মই ঘৰখনৰ বিভিন্ন কোণত ওলমাই ৰাখিছোঁ। আৰু ওলমাবলৈ যিটো মই হেঙাৰ বনাইছোঁ, সেইটো মই মৰাপাতৰ ৰছীৰে খুব সহজভাৱে বনাই লৈছোঁ। আপোনালোকেও নিজস্ব চিন্তাৰে এইটো বনাব পাৰিব। ঘৰখনৰ বিভিন্ন কোণত প্লাণ্ট ৰাখিলে আমাৰ বায়ুটোও পৰিষ্কাৰ হৈ থাকে আৰু দেখিবলৈও ধুনীয়া লাগে। আৰু এনেদৰে প্লাণ্টবিলাক ৰাখিলে আপোনালোকে পাতবিলাক মাজে মাজে পৰিষ্কাৰ কৰি দিব। মানি প্লাণ্টৰ পাতবিলাক পৰিষ্কাৰ কৰিবৰ কাৰণে আপোনালোকে কটন নাইবা কাপোৰ ব্যৱহাৰ কৰিব। পানীত তিয়াই লৈ লাহে লাহে পাতবিলাক আপোনালোকে মোহাৰি দিব। আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰি যাব, আৰু আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। আজিলৈ আহোঁ।